মঙ্গলবাৰৰ দিনটোত ৰাজহ বিষয়াসকলক ভালকৈ নীতি শিক্ষা দিলে মুখ্যমন্ত্ৰীয়ে। তাৰ পিছত কলে বৰ্তমানৰ এডিচিসমূহ চক্ৰবিষয়া হৈ থাকোঁতেই দালাল ৰাজৰ আৰম্ভণি হৈছিল। আজি যিবিলাক এডিচি হ'ল এওঁলোকৰ দিনতে চাৰ্কল অফিচবিলাকৰ দালালবিলাক জন্ম হৈছিল। ইয়াৰ পিছত মুখ্যমন্ত্ৰীয়ে কলে মিছন বসুন্ধৰা আৰম্ভ হোৱাৰ লগে লগেই দুৰ্নীতি বন্ধ হৈ পৰিব ৰাজহ বিভাগত। আৰু এই মিছন বসুন্ধৰা আণ্ডাৰত চিএম ভিজিলেন্স উইল ৱৰ্ক পেৰেলেল। দালাল দেখিলে মই থপিয়াই লৈ আৰু ভাৰ্চুৱেলি মই থপিয়াই লৈ গতিকে অফিচত গৈ মিছন বসুন্ধৰা ষ্টাৰ্ট হোৱাৰ দিনাখন দালালখিনিক মাতি আনি গামোচা দি যে তহঁতি এইকেইদিন নাহিবি আৰু তোমালোকে গোটেইকেইজন দালাল জানা। এইদৰে মঙলবাৰৰ দিনটোত ৰাজহ বিভাগৰ পৰা দুৰ্নীতি মুক্ত কৰাৰ বাবে পদক্ষেপ গ্ৰহণ কৰিলে মুখ্যমন্ত্ৰীয়ে আৰু ডেডলাইনো বান্ধি দিলে বিষয়াসকলক। ব্যুৰো ৰিপৰ্ট, টাইম 8।